মই আঠিয়া চৰাইৰ বিষয়ে কওঁ। আমাৰ গাঁও অঞ্চলত আকৌ এই চৰাইৰ ভিতৰত অন্য এটা বৰ সুন্দৰ নাম আছে, কঁঠালগুটীয়া। এই নামটো কিয় কয়? এই চৰাইটোৰ পেটটো গ'লে কঁঠালৰ গুটিটো সমান নাম, সেইকাৰণে গাঁৱৰ মানুহে কঁঠালগুটীয়া নাম দিছিল। কিন্তু এতিয়াৰ নাম নহয়, এইটো বহুদিনৰ নাম। আমাৰ অসমীয়া মানুহে সুন্দৰ সুন্দৰ নাম দিব জানে, গতিকে আগৰ দিনৰ মানুহে দিয়া নাম এইবিলাক, গতিকে আমি সেইটো শব্দ ব্যৱহাৰ কৰিছোঁ। আৰু যিটো সৰ্বসাধাৰণৰ গ্ৰাহ্য নাম যিটো পাতখীয়া, সেইটো ৰাখিছোঁ। আৰু ইংৰাজী নাম হ'ল টেইলৰ বাৰ্ড, আৰু বিজ্ঞানৰ নামটো হ'ল অৰ্থটোমাছ চুটৰিয়াছ, পেনান্টে আৱিষ্কাৰ কৰিছিল। আৰু গোটেই পৃথিৱীত ইহঁতৰ 398-400 বিধ চৰাই আছে। আৰু এই চৰাইবিধ আৰু আমাৰ এছিয়া মহাদেশত আৰু দক্ষিণ এছিয়াৰ পৰিৱেশত, দক্ষিণ পূব এছিয়াৰ পৰিৱেশত 72-71 এনেকুৱা সংখ্যক আছে। আৰু এইবিধ চৰাইৰ অৰ্ডাৰটো হ'ল, বৰ্গটো পেছাৰী ভৰ্মিছ, আৰু গোত্ৰটো হ'ল চিলভিডা। এই চিলভিডা গোত্ৰটোত এই ৱাৰ্বলাৰ নামৰ এবিধ বহুত চৰাই আছে, বিভিন্ন প্ৰজাতিৰ। এই ৱাৰ্বলাৰবিলাকো সিহঁতৰ লগত জড়িত হৈ আছে, আৰু পাতখীয়াও জড়িত হৈ আছে। এই পাতখীয়া চৰাইবিধ আমাৰ মানুহে অলপ মন কৰিলে নিশ্চয় দেখা পাইছে। ঘৰৰ কাষৰ বাগিচা, জোপোহা, বাটৰ কাষৰ বাগিচা, সৰু বৰ হাবি, বাটৰ কাষৰ ডাঙৰ গছ, জোপোহা গছ, জোপোহা হাবি বন, সকলোতে দেখা যায়। টিটিউ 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 এনেকৈ সিঁচাখন দাঙি দাঙি যায়। আৰু ইহঁতৰ মাৰ্চ এপ্ৰিলৰ পৰা জুলাই আগষ্ট মানলৈকে বংশবৃদ্ধিৰ প্ৰক্ৰিয়াটো চলে। আৰু এই বংশবৃদ্ধিৰ প্ৰক্ৰিয়াটোৰ সময়ত পিতৃপক্ষীটোৰ যিডাল ফিচাডাল অলপ দীঘল হৈ পৰে। সেইটো মানে ব্ৰিডিং প্লামেজ বুলি কোৱা হয়। মানে প্ৰৱৰ্তনৰ কালৰ বা উজ্জ্বল ৰং এটাও আহে গাটোত, আৰু তেতিয়া সেই সময়খিনিত কৰ্তৃপক্ষৰ গাটো মানে ব্ৰাউনিছ হৈ থাকে, মানে মুগা ৰঙৰ হৈ থাকে। কিন্তু ইহঁতৰ গাটো বেছি উজ্জ্বল হৈ পৰে, আৰু ইহঁতৰ পিঠিখন জলপাই ৰঙৰ, মূৰটো আকৌ মুগা বাদামী, তলখন আকৌ বগা। মূৰটো বাদামীৰ কাৰণে ডিঙিৰ ওপৰ ফাল, ডেউকাৰ ওপৰ ফাল, পিঠি, কঁকাল, সিচালৈকে জলপাই ৰঙৰ, আৰু বাকীখিনি তলখন সম্পূৰ্ণ বগা। এবিধ বৰ ধুনীয়া চৰাই, আৰু কিটিক কিটিক টিটিউ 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 এনেকৈ মাতি থাকে, আৰু কৰ্তৃপক্ষীজনী কিটিউ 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 মাতে। আৰু বাচ্ছাবিলাকে খাব পৰা হ'লে চিউ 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 টিটিউ চিচু এনেকৈ থাকে। গতিকে ইহঁতে বাঁহ সজাৰ পদ্ধতিটো অকণমান বেলেগ। ইহঁতে এই আমাৰ গুৱাহাটীত বৰ কম দেখা পাওঁ মই, ইয়াতে চৰাইবিধ দেখা পাওঁ। কিন্তু এই সৰঙা বুলি এবিধ গছ আছে, সৰঙা গছৰ পুলিবিলাক 1.5 ফুট 2 ফুট ওখ হ'লে পাতবিলাক বৰ সুন্দৰ ডাঙৰ হৈছে। সেই পাতবিলাক মেৰাই লৈ পেলাই, দুটা পাত মেৰাই লৈ পেলাই ধুনীয়াকৈ এখন মোনাৰ নিচিনাকৈ বনাই লয়, তুলাই দি বিন্ধা কৰি কৰি ফুটা কৰি কৰি চিলাই যাই থাকে, চিলাই যাই থাকি তলত তুলা দি ওপৰত সৰু মিহি আঁহ, নাৰিকলৰ পাতৰ আঁহ, ঘোঁৰাৰ নোম আৰু কিবা কিবি গোটেই মিহি মিহি বস্তুবিলাক যোগাৰ কৰে। কৰি আকৌ বাঁহটো যাতে ওলাই পৰি নাযায়, বা পোৱালি যাতে পাতৰ বিন্ধা দি ওলাই নাযায়, সেইকাৰণে মানে মকৰা জালেৰে অকণমান বান্ধি কুন্ধি ধুনীয়াকৈ দি দিয়ে। দি 3টা পোৱালি দিয়ে, বেছিভাগ সময়ত 3টাই দেখা পাইছোঁ, আৰু 4টাও দিয়ে। আমাৰ ঘৰৰ ফুলনি বাগিচা এইফালে এখন দোকান আছিলে, এতিয়া নাই দেখা আজিকালি, আৰু আগতে আছিলে। গতিকে মোৰ পঢ়ি থকা দিনত হাইস্কুল বা ME স্কুলত পঢ়ি থকা দিনত সেই বাগিচাত প্ৰতি বছৰে বাঁহ সাজে,
আৰু সেই বাঁহজা কামৰ সেই জেগাখিনি বিচাৰি আহে সেইজোপা গছ নাপালে বেলেগ গছজোপাত বেলেগ গছত বাঁহ সাজে আৰু অকল যে সলঙা গছতে বাঁহ সাজে এনেকুৱা নহয় আমাৰ ফালে মানে আদুমুৰা বুলি কয় কিন্তু আচলতে মানে লেখা শব্দত কয় এইটো ডিমৰু এই ডিমৰুৰ পাত দুটা মেলাই লৈ সিহঁতে ঘৰৰ কাষত মানে ডিমৰুৰ চৰাই খোৱা গুটিবিলাক পৰি এনে গছবিলাক হৈ থাকে ডিমৰু কঁঠালৰ পুলি ভোকৰ পুলি আৰু আমাৰ হালধিৰ পাত কাজল গৌৰী কেঁতুৰী বৰনদীৰ পাৰত আমি এই জাহ দেখা পাইছিলোঁ একদম হালধি ইমান ওখ ওখ হয় আৰু মানে কেঁতুৰী কাজল গৌৰীবিলাক বহুত ওখ ওখ হয় সেইবিলাক পাততো মেলাই লৈ পেলাই বাঁহ সাজে সেইবিলাক আমি দেখা পাইছোঁ আৰু আমৰ পাততো বৰ সুন্দৰকৈ বাঁহ সাজে আমৰ পাতবিলাক যে কোমল আমৰ পাত জল হৈ আহে সেইটোতো বাঁহ সাজে আৰু বাঁহ সাজাৰ পদ্ধতিটো মানে চিলাই কৰি লোৱা দেখা পালে বৰ ভাল লাগে চিলাই কৰা আকৌ মানে সূতাটো কেনেকুৱা তোলা যি আছে আমাৰ তোলাৰে এধৰণৰ মানে গজাল দি মাৰি থৈছে তোলাটো বহল কৰি থাকে আকৌ বিন্ধাটো যে তোলাটো সৰুকৈ আহে এডাল ৰছীৰে বান্ধি গৈ আছে এনেকুৱা পদ্ধতিত ধুনীয়াকৈ বনায় সেইকাৰণে ইহঁতক দৰ্জী চৰাই বোলে আৰু সেইকাৰণে হিন্দীত ইহঁতক দৰ্জী বুলি কয় দৰ্জী চৰাই এই 3টা বা 4টা যিটো পোৱালি হয় পোৱালিবিলাকক কম সময়ত ডাঙৰ কৰাৰ কাৰণে এই হেৰি সৰু সৰু পোক পতংগ পচলে পখিলা ইত্যাদি খুৱাই পেলাই অতি কম সময়ত 6-7 দিনত ডাঙৰ দীঘল কৰে আৰু 10-11-12 দিন লয় মাতৃজনীয়ে বেছিকৈ লয় মাতৃজনীয়ে খাদ্য খাব গ'লে পিতৃয়ে লয় উমত বহে দুটা বৰ মিলত বাঁহ সাজে আৰু বাঁহ সাজি পেলাই পোৱালি খাদ্য খাব পৰা হ'লে উৰিলৈ গুচি যায় আৰু ভাতৰ কাষেদি মানুহ গৈ থাকে কিন্তু সিহঁতৰ বাঁহটো দেখা নাপায় যিয়ে লক্ষ্য কৰে সিহে দেখা পায় মানে মোৰ চকুত প্ৰতি বছৰে পৰে আজিও পৰি আছে আমাৰ ঘৰৰ বাগিচাটো ইয়াতো লয় মাহ গতিকে হালধিৰ পাতল লৈছে গতিকে এনেকুৱা বহুত যি দেখা পাইছোঁ আজিও উৰি আহিছিলে ৰাতিপুৱা বেলা আৰু এই চৰাইবিধৰ কথা কৈ অন্ত নাই ইহঁতৰো বহু কথা আমাৰ সাহিত্যৰ লগতো জড়িত হৈ আছে বাচ্চাবিলাকৰ সাধুকথাত আমাৰ সাহিত্য ৰসৰাজ বেজবৰুৱাই এটা সাধুকথা লিখিছিল সাধুকথাটো আছিলে মই টুনটুনি টুনটুনালোঁ সাঁতো মাদৰ নাক কাটালোঁ ৰজাকো বেং ভজা খুৱাওঁ গতিকে এই টুনটুনিটো আচলতে বেংগলী নাম আমাৰ অসমীয়া নাম নহয় তেখেতে বেংগলত বহু বছৰ আহিলতো পঢ়া শুনা কৰিছিল বিয়া বাৰু হৈছিল ব্যৱসায় কৰিছিলে উৰিষ্যাটো সম্বলপুৰত ব্যৱসায় কৰিছিলে সৰুতে তাৰমানে সেই ভাষাটোৱে তেওঁৰ মনত সোমাই গ'ল সেইকাৰণে চৰাইটোৰ নাম এই বহুত বঙালী শব্দটো আহি গ'ল তেওঁৰ মনত টুনটুনি আৰু টুনটুনি শব্দটো আমাৰ শব্দ নহয় আমাৰ হ'ল পাতকীয়া আৰু কঁঠালগুটীয়া গতিকে ইহঁতৰ সংস্কৃত নামটো হ'ল পুতিনী আৰু এটা নাম আছে প্ৰতীয়ক হিন্দী নামটো কৈছে দৰ্জী বুলি বঙালী নাম টুনটুনি আৰু দৰ্জী পাখি আৰু তেলেগু নাম লিক্কা জিত্তা গুজৰাটী দৰ্জী মালায়ালাম পানাংকুৰ মানে তামিল নাম পানচিত্তু গতিকে এই চৰাইবিধ বৰ চঞ্চল আৰু বিৰামবিহীনভাৱে কিটিকিট মাৰি থাকে এই এটা চৰিত্ৰ বৰ মৰম লগা চৰাই গতিকে আমি হাবি জংঘলবিলাক বাটৰ কাষৰ হাবি বনবিলাক যদি আমি সুন্দৰকৈ ৰাখিব পাৰোঁ এই চৰাইবিলাকক আমি সদায় পাই থাকোঁ সেইখিনি কৈয়ে আপোনালোকৰ নমস্কাৰ জনালোঁ।